অহা 27 তারিখৰ পৰা বিশেষকৈ 26 তারিখেও আমাৰ প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ প্ৰদানৰ কাৰ্যসূচী আৰম্ভ হ'ব। 26 তারিখে আমাৰ লক্ষীমপুৰ আৰু ডিব্ৰুগড়ত মনোনয়ন পত্ৰ প্ৰদান হ'ব। 27 তারিখে তেজপুৰ, গোলাঘাট, যোৰহাটত মনোনয়ন পত্ৰ প্ৰদান কাৰ্যসূচী আৰম্ভ হ'ব। মনোনয়ন পত্ৰ প্ৰদানৰ প্ৰাক মুহূৰ্তত মই আজি অসম গণ পৰিষদৰ কাৰ্যালয়লৈ আহিছিলোঁ। গণ পৰিষদৰ নেতৃবৃন্দক সাক্ষাৎ কৰি নিৰ্বাচনী শুভকামনা জনালোঁ আৰু পাৰস্পৰিক সহযোগিতাৰ মাজেৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দেশৰ তৃতীয়বাৰৰ প্ৰধানমন্ত্ৰী নিৰ্বাচিত কৰাৰ প্ৰক্ৰিয়াত অসমে যাতে সুন্দৰ বৰঙণি আগবঢ়াব পাৰে তাৰ বাবে আমি আকৌ এবাৰ সংকল্পবদ্ধ হলোঁ। ধুবুৰীত মিত্ৰজোঁটৰ 4টা এছেম্বলি ছেগমেণ্টতো আমি জিকিম, বাকী 6টাৰ কাৰণে প্ৰয়াস আৰু প্ৰচেষ্টা চলিব। আজিয়ে ময়ো ক'ব নোৱাৰোঁ, মই ধুবুৰীত বহুত জেগা যোৱা 20 বছৰ যোৱাই নাই, গতিকে মইনো নোযোৱাকৈ কেনেকৈ ক'ম। কিন্তু 4টা ছিটত আমাৰ আজি লিড আছে, কিন্তু তাত 11টা ছিট, গতিকে বাকী 7টাত অতুল্যাহঁত যাব, পিছৰ ফালে ময়ো যাম। এতিয়া কেনেকৈ ক'ম আজিৰ ডেটত, মইতো অসত্য কথা নকওঁ ক'তো। আজিৰ ডেটত প্ৰতিযোগিতাত নামিছে সকলো, ৰিজাল্ট লাহে লাহে খুলিব। মইতো এনেকুৱা নাম লৈ আৰু কেণ্ডিডেটৰ নাম লৈ মোৰ কথা পতাৰ ইচ্ছা নাই। সমষ্টিৰ নাম সুধিলে কওক, যোৰহাটত আমি 2 লাখ ভোটত জিকিম, 2.5 লাখ ভোটত জিকিম, বৰপেটা 3 লাখত জিকিব, 2.5 লাখৰ পৰা 3 লাখ, কোকৰাঝাৰত 2.5 লাখ। মই পুৰা লাখ কেইটা বনাই দিম আপোনালোকক, যোৰহাটত 2.5 লাখ, পুৰা লাখে লাখে জিকিম, ডিব্ৰুগড়ত 3 লাখ, গুৱাহাটীত 5.5 লাখ, নগাঁৱত আমি জিকিম 50-70 হাজাৰ। অলপ নগাঁও কৰিমগঞ্জত আছে, অলপ অলপ ফাইট আছে, আগততো আমি হাৰাত আছিলোঁ, এতিয়া আমি জিকাত আহিছোঁ, কিন্তু তথাপিতো তাত শেষ দিনালৈকে চলি চাব লাগিব। কিন্তু এতিয়া গুৱাহাটীত আমি 5-5.5 লাখ ভোটত জিকিম, তেজপুৰত আমি 3 লাখ, অশোধ্যা 3 লাখতকৈ আমি বেছি ভোটত জিকিম, গতিকে য'ত জিকিম একদম ছিক্সাৰ মাৰি জিকিম। ৰিজাইন দিয়াটো নাই পাৰ্টিৰ পৰা, ৰিজাইন দিলে আহিব বিজেপিত, এতিয়ালৈকেতো ৰিজাইন দিয়াই নাই, চব যিমান আছে চবক লৈ আছো, মোৰ লগত কথা পতা নাই, তেওঁ ৰিজিগনেশ্যন মই কৰিছোঁ, তেওঁ মিডিয়াৰ পৰাহে দিছে, তাৰমানে আধা খোজ, আধা খোজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই, যেতিয়া পুৰা খোজ পেলাব তেতিয়া পাতিম, কিন্তু ভূপেন বৰাই জইন কৰিব, এইটো মই ক'ব পাৰোঁ, সময় লাগিব কিন্তু জইন কৰিব, বিধানসভাৰ আগে আগে পাক্কা, কিন্তু বাকী এইটো জইন হবই, সেইটো নিশ্চিত মই ক'ব পাৰোঁ, বাকী জইনিংখিনি আলাপ আলোচনাত, এইটো জইনিং হবই মই 100% ক'ব পাৰোঁ। লক্ষীমপুৰত আমি 3 লাখ ভোটত জিকিম, সেইবিলাকত একো সমস্যা নাই, সকলো শান্তিত থাকক, কালি ফাকুৱা, হোলীৰ অসমবাসীক হোলীৰ শুভেচ্ছা জনাইছোঁ, হোলীত যাতে আমি সকলোৱে সুন্দৰভাৱে ৰঙৰ উৎসৱ পালন কৰোঁ, যিসকলে ৰং ফাকুৱা নামানে বা তেওঁলোকে ৰং ফাকুৱাৰ বিশ্বাস নকৰে তেওঁলোকক আমি জোৰ কৰি ৰং ফাকুৱা দিব নালাগে, আৰু যিসকলে ৰং ফাকুৱা মানে তেওঁলোকে ৰং আৰু ফাকুৱাৰ উৎসৱত নিজক বিলীন কৰি দিয়ক, বলৰাম সুভদ্ৰা কৃষ্ণৰ দৌল যাত্ৰাৰ অংশীদাৰ হওক, তাকে মই কামনা কৰিছোঁ।